আমি সেই কথাখিনিয়ে পাতিছোঁ যে ইতিহাসে গৰকা এইখন কটন বিশ্ববিদ্যালয় বাৰে বাৰে বিতৰ্কৰ আৱৰ্তত সোমাই পৰা পৰিলক্ষিত হয় আৰু এইবাৰ বিশেষকৈ বিশ্ববিদ্যালয়ৰ মাটিৰ বিক্ৰী কৰিবলগীয়া এটা প্ৰসংগ উখাপন হৈছে যাৰ বাবে বিশেষ সমিতি পৰ্যন্ত গঠন কৰি দিয়া হৈছে গতিকে এই মুহূৰ্তত এখন বিশ্ববিদ্যালয় পৰ্যায়ৰ তাৰ যিসকল কাৰ্যকৰ্তা নেতৃত্ব কোনখিনি বিষয়ত দিব লাগিছিল গুৰুত্ব আৰু দিছে কোনখিনি বিষয়ত গুৰুত্ব ভাস্কৰ হয় পাপৰি কটনৰ যি সিদ্ধান্ত এই সিদ্ধান্ত কেৱল কটনৰ বাবে লজ্জাজনক নহয় সমগ্ৰ অসমৰ শিক্ষা ব্যৱস্থাৰ কাৰণে যথেষ্ট এক লজ্জাজনক বিষয় যথেষ্ট এক উদ্বেগৰ বিষয় কটনৰ যি সিদ্ধান্ত এই সিদ্ধান্তই সকলোকে সচেতন মহলক চকু কপালত উঠাইছে আৰু এই যি কাণ্ড এই কথাটো কোনো কাৰণত কোনো শিক্ষাৰ্থীয়ে মানি লোৱা নাই এই মুহূৰ্তত কটনীয়ানসকল তেওঁলোক ওলাই আহিছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু গোটেই বিষয়টো ছাত্ৰ সমাজক অন্ধকাৰত ৰাখি কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই যি ছজনীয়া কমিটি গঠন কৰি এই সিদ্ধান্ত লৈছে এই সিদ্ধান্ত কোনো কাৰণতে তেওঁলোকে মানি নলওঁ বুলি ইতিমধ্যে তেওঁলোকে বক্তব্য প্ৰদান কৰিব সেই কথা ইতিমধ্যে তেওঁলোকে স্পষ্টভাৱে প্ৰকাশ কৰিছে মূল কথাটো হ'ল যে দুহেজাৰ সোতৰ চনত যিখন মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ উন্নীত হ'ল এইখন বিশ্ববিদ্যালয় আজি অৰ্থৰ সংকটত পৰি অৰ্থৰ ৰাজহ সংগ্ৰহৰ বাবে মাটি বিক্ৰী কৰিবলগীয়া এক সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে যথেষ্ট ৰাজ্যৰ শিক্ষা ব্যৱস্থাৰ কাৰণে যথেষ্ট এক লজ্জাজনক বিষয় যথেষ্ট উদ্ৰেগৰ বিষয় আৰু যথেষ্ট গোটেই বিষয়টো ধিক্কাৰ জনাবলগীয়া এক বিষয় মূল কথাটো হ'ল যে কটনৰ মাটি শিক্ষাৰ বাবে কটনৰ মাটি গৱেষণাৰ বাবে কটনৰ মাটি ব্যৱসায়ৰ বাবে নহয় এই কথাটো আৰু এই বাৰ্তাটোকে কটনৰ ছাত্ৰ সমাজে ইতিমধ্যেই তেওঁলোকে মত প্ৰকাশ কৰিছে এই বাৰ্তা তেওঁলোকে ইতিমধ্যে স্পষ্টভাৱে জনাইছে এই মুহূৰ্তত কটনিয়ানসকল ওলাই আহিছে তেওঁলোকৰ সৈতে মই কথা বতৰা পাতিম যথেষ্ট ছাত্ৰ তেওঁলোক ক্ষোভিত হৈ তেওঁলোকে ওলাই অহা পৰিলক্ষিত হৈছে প্ৰথম অৱস্থাত মই পৰিৱেশটো দেখুৱাইছোঁ তাৰপাছত মই একাধিক্ৰমে আটাইৰে মন্তব্য ল'বলৈ মই চেষ্টা কৰিম এই সিদ্ধান্তই সমগ্ৰ অসমৰ শিক্ষা ব্যৱস্থাক শিক্ষিত সমাজক লজ্জানন্তৰ কৰিছে কটনিয়ান হিচাপে প্ৰথমটো প্ৰতিক্ৰিয়াক কি জনাবা প্ৰথমতে চাওক কটন বিশ্ববিদ্যালয় হৈছে অসমৰ ভিতৰত এখন ঐতিহ্য বিশ্ববিদ্যালয় ঠিক আছে দুহেজাৰ সোতৰ চনত কটন কলেজখন বিশ্ববিদ্যালয় ৰূপান্তৰ কৰা হ'ল আমাৰ কটন বিশ্ববিদ্যালয় একচুৱেলী বহুত ইনফ্ৰাষ্ট্ৰাকচাৰৰ প্ৰব্লেম আছে ক্লাছৰুমৰ অভাৱ আছে লগতে আমাৰ বহুত হোষ্টেলৰ আৱাসৰ প্ৰব্লেম আছে আমাৰ প্ৰত্যেকটো টয়লেটৰ প্ৰব্লেম আছে সেইবোৰ আওকাণ কৰি সেইবোৰ এৰি অথৰিটিয়ে মানে ভাবিছে যে আমি মাটিটো লিজত দিওঁ প্ৰথম কথা কটনৰ মাটি তিনিডোখৰত আছে আমাৰ মেইন কেম্পাছ এইটো লগতে ৰূপনগৰত মাটি আছে আৰু মিৰ্জাত মাটি আছে আমি একচুৱেলি যোৱাকালি যেতিয়া চাৰ্কুলাৰখন উলিয়াই দিয়া হ'ল চাৰ্কুলাৰখনত ছজনীয় কমিটি বঢ়াই দিয়া হৈছে ই চি কমিটি বনাই দিয়া হৈছে তাৰ পৰা কটনৰ মাষ্টাৰ প্লেনৰ জৰিয়তে মাটি লিজত দিব কথা হৈছে প্ৰথম কথা আমি গম নাপাওঁ যে কি হয় কি নহয় বস্তুটোক ডাইৰেক্ট এখন ওলাই দিয়া হৈছে আমি বাৰম্বাৰ অথৰিটিৰ লগত যোগাযোগ কৰিবলৈ চেষ্টা কৰিছোঁ কিন্তু এতিয়ালৈকে একো সঁহাৰি পোৱা নাই বৰঞ্চ কটন বিশ্ববিদ্যালয় আচুগোটৰ হিচাপৰ পৰা আমি আচু গোটৰ তৰফৰ পৰা এই চাৰ্কুলাৰখন কমপ্লিটলি আমি বিৰোধিতা কৰিছোঁ লগতে গ্ৰহণ গৰিহণা দিছোঁ কটনৰ বিশ্ববিদ্যালয়ৰ মাটি শিক্ষা বস্তু শিক্ষাটো ডেভেলপ কৰিবলৈ কাৰণে কাম কৰক আপুনি শিক্ষাটো কেনেকৈ আগুৱাই লৈ যাবলৈ কাৰণে সেইটো কাম কৰক বেপাৰ বাণিজ্যৰ কাৰণে আমি কিন্তু কটনিয়ান আমি কটনিয়ান প্ৰত্যেকটো কটনিয়ান এক্স কটনিয়ান আজিলৈকে যিমান কটনিয়ান পঢ়ি গৈছে মাত মাতিবলৈ মই আহ্বান জনাইছোঁ প্ৰত্যেকটো কটনিয়ান ছাত্ৰ সমাজক মই মাত মাতিবলৈ আহ্বান জনাইছোঁ যে আপোনালোক ওলাই আহক আৰু এই যোনটো গৰিহণাযোগ্য কাৰ্য এইটো কাৰ্যত আপোনালোক তীৱ আন্দোলন গঢ়ি তোলক এইটো প্ৰৱৰ্তী পদক্ষেপ কি হ'ব কটনিয়ানক প্ৰথম কথা আমি বাৰম্বাৰ অথৰিটিক যোগাযোগ কৰিবলৈ চেষ্টা কৰি আছোঁ আমি এতিয়ালৈকে একো সঁহাৰি পোৱা নাই কটন বিশ্ববিদ্যালয় আছুকোটৰ পৰা আমি মেমৰেণ্ডাম এখন দিয়াৰ দিম এতিয়া অলপ পিছত আমি আমি অতি সোনকালে দিম ৰেজিচাৰ্চাৰ যেতিয়া আহি পায় তাৰপিছত আমি কথা পাতিবলৈ চেষ্টা কৰিম যে কি কি ধৰণৰ কি বস্তু কৰিব বিচাৰিছে আপোনালোকে আৰু যদি কোনো ধৰণৰ আমাৰ ক্ষেত্ৰত মান্তি নহয় বা সেই চাৰ্কুলাৰখন যদি কটন কৃতপক্ষই বাতিল নকৰে তেনেহ'লে আমি কটন বিশ্ববিদ্যালয় আছুগোট লগতে ৰজনীকান্ত বৰদলৈ ছাত্ৰাবাস আৰু কটনিয়ান প্ৰত্যেকটো কটনিয়ান আমি আহ্বান জনাম যে তীৱ আন্দোলন গঢ়ি তুলিবলৈ আমি আহ্বান জনাম পূৰ্বতে এটা অভিযোগ উত্থাপন হৈছিল যে বিশ্ববিদ্যালয়ৰ এখন গঢ়ি তুলিবৰ বাবে যি আন্তঃগাঁথনি লাগে বিশ্ববিদ্যালয় নামাকৰণ কৰা হৈছিল সেই অভিযোগ উত্থাপন হৈছিল প্ৰথম কথা চাওক আপুনি যদি কটনৰ কেম্পাছটো ভালকৈ চাই গুৱাহাটী বিশ্ববিদ্যালয় কেম্পাছটো চাওক আপুনি ডিব্ৰুগড় বিশ্ববিদ্যালয় চাওক তেজপুৰ বিশ্ববিদ্যালয় চাওক ক্ল'জ কেম্পাছ নহয় ইয়াত আপোনাৰ ব্যৱসায়ীসকল আছে ইয়াত ওচৰতে ৰেলৱে ষ্টেচন বহুত বস্তু চুৰি কাজৰ লিপ্ত হয় কটনৰ আৱাসৰ হোষ্টেলৰ পৰা বস্তুবোৰ চুৰ কৰি লৈ যায় শুই থকা ছাত্ৰ শুই থকাৰ সময়ত আমাৰ কথা এইটোৱেই যে কটন বিশ্ববিদ্যালয়ৰ ক্ল'জ কেম্পাছ নাই কটন বিশ্ববিদ্যালয়ত আজিৰ তাৰিখত ভাল ক্লাছৰুম নাই নাই ইনফ্ৰাষ্ট্ৰাকচাৰ নাই প্ৰফেচাৰবিলাকে বেয়া বেয়া চিটুৱেশ্যনত ক্লাছ কৰিব লগা হয় ষ্টুডেণ্টছে কেনেকৈ ক্লাছ কৰিব য'ত আপোনাৰ প্ৰফেচাৰবিলাকে যাবলৈ বেয়া পায় সেনেকুৱা ক্লাছৰুম নাই টয়লেটৰ অভাৱ লগতে বহুত এনেকুৱা সমস্যা আজিৰ তাৰিখত আৱাসৰ সমস্যা আৱাস এটা বন্ধ কৰি দিব লগা হ'ল হেৰি কাৰণে আৱাস এটা হৈ হোৱা নাই এতিয়া এই পাঁচমহলীয়া বিল্ডিংটো ওলোৱা নাই জিঅগ্ৰাফি ডিপাৰ্ট চৰি জিঅ'লজি ডিপাৰ্টমেণ্টটো এতিয়ালৈকে ওলোৱা নাই আমি ক'ব বিচাৰিছোঁ যে এই মাটি লিজত দিয়াৰ ক্ষেত্ৰতছে নিজৰ ভিতৰুৱা কামখিনি আন্তঃগাঁথনি ঠিক নিশ্চয়কৈ এই যিটো হ'ল এইটো সমগ্ৰ কটনিয়ানসকলকে এণ্ডাৰত ৰাখি লোৱা হ'ল এই সিদ্ধান্তটো ঘপককে যোৱাকালি ৰাতি ওলালে তেতিয়াহে আমি গম পালো আৰু এইটোক আমি তীৱ বিৰোধিতা কৰিছো কাৰণ চাওক কোনেও নিজৰ ঘৰৰ মাটি বিক্ৰী নকৰে ঘৰখন যদি আমি চলাব লগা হয় ঘৰৰ মাটি বিক্ৰী কৰি কেতিয়াও এখন ঘৰ চলাব নোৱাৰে চকুৰ পলকতে এনেকুৱা বহু ঘৰ ধ্বংস হৈ যোৱা আমি দেখিছোঁ মানুহক এতিয়াও নিজৰ এচেট বিক্ৰী কৰিব নালাগে চাওক কটনখনত বহুত সমস্যা আছে দাদাই ক'লে আৱাসৰ সমস্যা আছে যিখিনি সময়ত আমি কটনত এখন ক্ল'জ কেম্পাছ লাগে বুলি কথা বাৰ্তা চলি আছে ক্ল'জ কেম্পাছৰ কাৰণে আমি প্ৰতিবাদ কৰিছোঁ সেই সময়ত কৰ্তৃপক্ষই এনেকুৱা এটা সিদ্ধান্ত আমাক নিশ্চয়কৈ বৰ চিন্তনৰ বিষয়ে হৈছে কটনত আপোনাৰ ভাল ক্লাছৰুম নাই কটনত প্ৰফেচাৰসমূহৰ অৱস্থা নাই কটনত আৱাসসমূহৰ অৱস্থা নাই আৱাসসমূহ বন্ধ কৰি দিব লগা হৈছে আমাৰ নতুন আৱাস গঢ়ি উঠা নাই এতিয়ালৈকে কটনে যিবোৰ আন্তঃগাঁথনি সেইবোৰ হৈ উঠা নাই এনে ক্ষেত্ৰত কৰ্তৃপক্ষই যিটো সিদ্ধান্ত লৈছে এই সিদ্ধান্তটো গ্ৰহণযোগ্য নহয় আমাৰ দাবী কৰ্তৃপক্ষলৈ এই সিদ্ধান্তটো ঘূৰাই লওক আৰু আমাৰ বিশ্বাস আছে সিদ্ধান্তটো নিশ্চয়কৈ কৰ্তৃপক্ষই ইয়াত চিন্তা চৰ্চা কৰিব ইয়াত ঘূৰাই ল'ব নহ'লে কিন্তু ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ আমি সংকোচ নকৰিম আৰু ইয়াতে এটা কথা কৈ লওঁ সমগ্ৰ অসমে কয় মাৰ যে কটনে প্ৰতিবাদে গৈ থাকে নেকি কটনে পঢ়া শুনা নকৰে নেকি আপুনি চাব পাৰে যেতিয়া এতিয়া নতুন এডমিশ্যনৰ সময় আহিছে কে বিয়াৰ পৰা বহু ল'ৰা ছোৱালীয়ে কান্দি কান্দি ওলাই যায় কটনত চিট নোপোৱাৰ ক্ষেত্ৰত কটনক প্ৰতিবাদ কৰিবলৈ বাধ্য কৰোৱা হয় কৰ্তৃপক্ষৰ এনেকুৱা কিছুমান স্বেচ্ছাচাৰী সিদ্ধান্তৰ বাবে আৰু সেইবাবে আমি পঢ়া শুনাৰ লগতে প্ৰতিবাদো কৰিব লগা হ'ব আন এজন আছে কি ক'বা আমি প্ৰথমতে এই যিটো এটা সিদ্ধান্ত ল'লে তাক আমি তীব্ৰ গৰিহণা দিছোঁ আমাৰ কটন কৰ্তৃপক্ষই কেনেকুৱা সিদ্ধান্ত ল'লে আমি মানে আমি একদম আচৰিত হৈ পৰিছোঁ কিয়নো আজি এতিয়া যদি আমাৰ যিবোৰ কটনৰ এচেট আছে যিবোৰ ৰিচৰ্চ আছে তাত যদি কৰ্পৰেটৰ যদি প্ৰৱেশ হয় তেতিয়া বোলে কৰ্পোৰেটে সদায় নিজৰ বেনিফিটৰ কাৰণে কাম কৰে কটনৰ যিটো ঐতিহ্য গৰিমা সেই গৰিমাটোক ধ্বংস কৰাত কিন্তু এই কৰ্পোৰেটে কোনো ধৰণৰ মানে গৰিমাটো যে অটুট ৰাখিব তাৰ কোনো মানে সেই নাই মানে তো এতিয়া যদি আমি কোনো এখন ঠাই যদি দিওঁ বোলে লিজত দিয়ে বোলে যে ক'লে বোলে এইখন ঠাই লৈ যো লৈ লওঁ বোলে আমাক তাৰ বিনিময় ৰেভিনিউ দিব ঠিক আছে কিন্তু তেওঁলোকে মানে কটনৰ পৰিৱেশটোৰ ওপৰত তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব নিদিব কটনৰ যিটো শৈক্ষিক পৰিৱেশ সেই শৈক্ষিক পৰিৱেশটো হয়তো কৰ্পৰেটক দি দিয়াৰ লগে লগে সেনেকুৱা সেই পৰিৱেশটো হয়তো জীয়াই নাথাকিবও পাৰে লগতে আমাক আমাক এনেকুৱা নালাগে যে বোলে ৰেভিনিউ জেনেৰেট কৰি আমাক এ চিৰ ওপৰত ক্লাছ নালাগে আমাক আমি এই ঐতিহ্যৰ মাজতে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ মই ঋষিকো ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাস্কৰকো ধন্যবাদ জ্ঞাপন কৰিছোঁ দুগৰাকীকৈ সাংবাদিকে যিহেতুকে আমাৰ উপস্থিত হৈছে গৈ কটন বিশ্ববিদ্যালয়ৰ চৌহদত গতিকে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা এই বিষয়টো সন্দৰ্ভত স্পষ্টীকৰণ কেনেধৰণে দিয়া হয় কি সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে কি পৰিকল্পনা তেওঁলোকে গ্ৰহণ কৰিছে আৰু এই বিষয়টোক লৈ ইতিমধ্যে প্ৰতিক্ৰিয়া আৰম্ভ হৈছে আৰু কি থাকিব পাৰে স্বাভাৱিকতে অসমৰ স্বাভিমান এই স্বাভিমানত ঘ সানিবলৈ চেষ্টা কৰা হৈছে নেকি কি সিদ্ধান্ত ৰাজ্য চৰকাৰে কি সিদ্ধান্ত এতিয়া বিশ্ববিদ্যালয় কৰ্তৃপক্ষই গ্ৰহণ কৰিছে সেই কথা বতৰাখিনি লক্ষণীয় হ'ব ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতৰ ওপৰত যিধৰণে গুৰুত্ব দিব লাগিছিল সেই কথাখিনিক আওকাণ কৰি আজি কটন কৰ্তৃপক্ষই কেনেধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিবলৈ আগবাঢ়িছে সেই সিদ্ধান্তক এতিয়া বিবেচনা কৰিবলৈ আহ্বান জনাইছে বিভিন্নজনে অন্যথা এই বিষয়টোক লৈ প্ৰতিবাদ প্ৰতিক্ৰিয়া অব্যাহত থাকিব চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা